আজি মই এটা ভিডিঅ' ওলাইছোঁ আৰু মই ইভিনিঙত চাওমিন খাইছোঁ আৰু নালিকোকে ডালকে লৈ মই দেখাইছোঁ এইডাল মোৰ চাওমিন আৰু পাস্তা আৰু মেগী খুবেই ফেভৰেট আৰু আপোনালোকৰ ফেভৰেট হ'লে মোক কমেণ্টত জনাব আৰু মোৰ ইউটিউব চেনেল এটা আছে আয়ুস্মিতা ব্লগ আয়ুস্মিতাছ ব্লগ বুলি আপোনালোকে চাব আৰু লাইক কৰি দিব আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আৰু ওপৰত কা বেল বাটনটো বজাই দিব আয়ুস্মিতা চেনেলটো আৰু ব'লক এতিয়া চাওমিন খাওঁ মই বাহিৰা বস্তু নাখাওঁ সেইকাৰণে মোক মায়ে ঘৰৰ বস্তু বনাই দিয়ে চাওমিন পিষ্টা মেগি খুবেই ফেভৰেট খাই মানে আৰু আপোনালোকৰ ফেভৰেট হ'লে মোৰ কমেণ্টত জনাব দেই আৰু ব'লক এতিয়া আপোনালোকৰ ঘৰত চাওমিন পাস্তা মেগি খাই নে হা মোৰ কিন্তু খাই খুবেই ফেভৰেট ঘৰত বস্তু নাখাওঁ কিন্তু মোৰ চবেই আইচক্ৰীম বেয়া হয় অ' চৰি হা মই সেইদিনাখন মানে চকলেট আইচক্ৰীম এটা বনাইছিলোঁ সেইটো মই খাই দিলোঁ বহুত ভাল হৈছিলে আপোনালোকে এনেকৈ বনাব না অৰিঅ' বিস্কুট আনি ল'ব দুটা চকলেট আৰু মিল্ক বনাবচোন বহুত টেষ্টি লাগে অৰিঅ' বিস্কুটখিনি গুড়ি কৰি ল'ব দেই আপোনালোকৰ যদি কুইন আছে ডিজাইন কৰি দিব ওপৰত মানে মই তেনেকৈ বনাবলৈ নোৱাৰোৱেই যদিও আমাৰ এইখিনি দোকান এখন আছে তাত অৰিঅ' বিস্কুট দুটা চকলেট মিল্ক পায় হ'লেও আমি মেগি চেগি আনিব যাওঁ আপোনালোকে আইচক্ৰীম বনাই পাইছেনে ঘৰত মই খুবেই পাইছোঁ আৰু মোৰ আইচক্ৰীমৰ ফেভৰেট আৰু এইবিলাকো ফেভৰেট চব ফেভৰেট ও আপোনালোকে এপল জুচ খাই পাইছে চেবিবিনি মই পাইছোঁ মোৰ বা এজনী ঘৰত তাই নাম আয়ুষী তাই ঘৰত খাই পাইছে আমাৰ ওচৰতে থাকে আৰু কস্তুৰী থাকে ওচৰতে আৰু তনুশ্ৰী থাকে ওচৰতে আৰু এতিয়া নেলকো কাৰো এডালকে দেখাই লৈছোঁ মই আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব এনেকাৰণে আৰু ওপৰত থকা বেল বাটনটো বজাই দিব আজিলৈ বাই বাই